মই মানগ্ৰাছৰ পৰা আহিছোঁ। মোৰ নাম আলী হুছাইন। মোৰ লগত যিজন পেচেণ্ট আছে ইয়াৰ নাম আনোৱাৰা খাতুন। তো ইয়াৰ অসুবিধা এটা হ'ল যে ইয়াৰ হাৰ্টৰ প্ৰব্লেম হৈছিল, ফুটা ওলাইছিল হাৰ্টত। তো আমাৰ হাৰ্টত ফুটা ওলোৱাৰ লগে লগে আমি ইয়াতে মানে অপাৰেশ্যন হ'লোঁ আৰু আমাৰ ইন্তেকাব আলম ছাৰে অপাৰেশ্যন কৰিছে। তো বৰ্তমান আমাৰ পেচেণ্টৰ অৱস্থা খুবেই ভাল আৰু যিজন ছাৰে অপাৰেশ্যন কৰিছে সেই ছাৰজনে বহুত ৰিস্পেক্ট কৰিছে আমাক। আৰু এইটো হস্পিটেলৰ পৰা যিখিনি আমাক মানে তত্ত্বাৱধান লৈছে বহুত ভাল। আৰু সেইকাৰণে আমি এবাৰ আহিছিলোঁ, আকৌ এবাৰ আহি আমি আজি অপাৰেশ্যন হৈছোঁ আৰু আমাৰ পেচেণ্টৰ ছাকচেছ।